নাম জগদীশ বেজবুৰা আৰু এইটো মোৰ ফাৰ্ষ্ট ভিডিঅ' হয় ব্লগ মানে আমাৰ এও কৈ আছে বাৰ বাৰ যে এটা ব্লগ বনাব লাগে চ' ট্ৰাই কৰিছোঁ যদি পাৰোঁ এনেকৈ বনোৱাৰ চেষ্টা কৰিম কি কোৱা বনাওঁ নে আচ্ছা মই আহিছিলোঁ আদাবাৰী বিমল হণ্ডাত গাড়ীখন চাৰ্ভিচিং কৰাব আৰু আমি আছোঁ বৰ্তমান ইয়াতে বহি আছোঁ যি চিনেমা চাই আছোঁ বৰ্তমান এডভাৰটাইজ গাড়ীখন চাৰ্ভিচিং কৰাৰ টাইম লাগিব অলপ কিমান টাইম লাগে কিমান টাইম লাগে এতিয়াও ঠিক হোৱা নাই গাড়ী আছে বহুত দিনৰ মূৰত লকডাউন খুলিছেতো সেইকাৰণে সকলোৱে চাৰ্ভিচিং কৰাব আহিছে চাওঁ কিমান টাইম লাগে তেতিয়ালৈ এচিৰ হাৱা খাই থাকোঁ বৰ্তমান কিজানি বহুত টাইম লাগিব চাৰ্ভিচিং কৰোঁতে সেইকাৰণে আমি অলপ ফুৰি আহোঁ গাড়ী চাৰ্ভিচিং কৰোঁতে আৰু কিছু সময় লাগিব সেইকাৰণে অলপ ফুৰি আহোঁ আৰু এইখন হ'ল আপোনাৰ এম চি এছ স্কুৱেৰ বিমল হণ্ডাৰ সন্মুখতে আছে এইখন বিমল হণ্ডা য'ৰ পৰা মোৰ ফাৰ্ষ্ট গাড়ী কিনিছিলোঁ মই কিনা নাই মানে মোৰ দেউতাই কিনি দিছিল এতিয়া অলপ ফুৰি আহোঁ কাৰণ বহু সময় লাগিবতো ভিতৰত বহি বহি কিনো কৰিম বৰ হৈ গৈ আছোঁ আৰু এইখন হ'ল মাৰুতি চুজুকি ডিলাৰ কোনোবাই যদি ল'ব খোজে গাড়ী ল'ব পাৰে ইয়াৰ পৰা আৰু এইখন হ'ল আদাবাৰীত থকা ভি টু পইচা পাতিটো একো অনাই নাই এবাৰ চাই যাওঁ কি কি নতুন কাপোৰ আনিছে বলচোন ভিতৰত সোমাই এবাৰ মোৰ এইটো পেণ্ট দেখা পাই নীলকমলৰ কথা মনত পৰিল সি এনেকুৱা পেণ্ট বহুত ভাল পায় পাৰিলে দুৰ্গাজত দিব লাগিব আমি ভিতৰৰ পৰা ওলাই আহিলোঁ আৰু এইখন হ'ল আদাবাৰীত নতুনকৈ নিৰ্মাণ কৰা ফুট ব্ৰিজ এবাৰ আপোনালোককো ওপৰৰ পৰাই দেখুৱাই আনো কেনেকুৱা লাগে আদাবাৰীখন ফাইনেলি ডেৰ ঘণ্টাৰ মূৰত মোৰ স্কুটিখন আহি গ'ল চাৰ্ভিচিং কৰাবলৈ আৰু বা কিমান টাইম লগাই বহি বহি আমনি লাগি গৈছে গোটেই ফাইনেলি মোৰ স্কুটিখন চাৰ্ভিচিং কৰা হৈ গ'ল ভালকৈ ধুই দিছে পলিচিং কৰোৱা নাই পলিচিং কৰালে এক্সট্ৰাকৈ 100 টকা লয় আৰু এনেও বৰষুণ দিলে এই আগৰ দৰে হ'ব স্কুটিখন আৰু এয়া হ'ল আমাৰ জালুকবাৰী ওপৰৰ পৰা এখন অভাৰব্ৰিজ এনেকুৱা লাগে ওপৰত উঠিলে যেন কিবা ফুল ফুলাই আহে আপোনালোকৰ লাগেনে কমেণ্ট কৰি জনাবচোন
ৰাতিপুৱাৰ পৰা একো খোৱা নাছিলোঁ, সেইকাৰণে পৰঠা এটাই খাই দিওঁ ইয়াতে। এয়া আহি গ'ল আমাৰ গৰম গৰম পৰঠা। কেনে কাৰণ চাই দিব এফালে আদাবাৰীৰ পৰা আহি অলপ টোপনি মাৰিলোঁ, কিজানি চকুকেইটা ফুলি আছে। ভাবিছিলোঁ গাড়ী চাৰ্ভিচিং কৰিলোঁ যেতিয়া অলপ ওলাই যাম ফুৰিবলৈ, কিন্তু বৰষুণৰ কাৰণে ক'তো ওলাই যোৱা নহ'ল। আৰু এয়া চাওক আমাৰ এখেতে খাইয়ে আছে, এতিয়াও খোৱা এৰাই নাই। ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ, সকলোৱে শ্বেয়াৰ কৰিব যদি ভিডিঅ'টো ভাল লাগে, এণ্ড প্লিজ কমেণ্ট এণ্ড লাইক এণ্ড প্লিজ ছাবস্ক্ৰাইব দ্য চেনেল। তিনিলেন টাটা, বাই বাই।